একো পেহি দেই, আমি দুইটা একেলগে বহুত খেলিম, হবনে? তুমি সোনকালে আহিবা। দেৱযানী প্ৰেগনেণ্ট আৰু মই এই সন্তানটোক জন্ম হবলৈ দিব নোৱাৰো। ৰাখকচোন, আপোনাৰ প্ৰয়োজন হ'ব। নহয়, চব জৰুৰত ভনীয়ে পুৰাব, তোৰ টকা তোৰ লগতে ৰাখ। তাৰ মোৰ প্ৰতি থকা মৰমক আপুনি সন্দেহ নকৰিব। তেনেহ'লে এতিয়া কি হ'ল? কিবা কামত ব্যস্ত হৈ আছে চাগে সি। বৰষুণ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত।